মাজুলীৰ প্ৰথমটো আৰু একমাত্ৰ হেলিপেড ক'ত আছে গম পাইনে বাৰু? গাইজ ৱেলকাম টু মাই নিউ ব্লগ, আৰু মই গৈ আছোঁ মাজুলীৰ প্ৰথমখন আৰু একমাত্ৰ হেলিপেড চাবলৈ। আৰু মোৰ লগত আছে মোৰ বন্ধু দেৱজিৎ। এয়া হৈছে দেৱজিৎ। মই আহিছিলোঁ দেৱজিতৰ ঘৰলৈ, এনেই ফুৰিবলৈ আহিছিলোঁ মাজুলী আহি পেলাই, আৰু তাক ক'লোঁ ব'লা আমি হেলিপেড চাওঁগৈ। আৰু ভাবিলোঁ ময়ে চাম আৰু আপোনালোকো দেখুৱাম। তো ভাল লাগিছে নাই? মানে ভাল লাগে নাই তোমালোকৰ গাঁৱতে মাজুলীৰ প্ৰথমটো হেলিপেড আছে? একদম বহুত ভাল লাগে। হেলিপেড যাম এতিয়া, এবাৰ নতুনকৈ যাম আকৌ, আৰু আপোনালোকৰ কাৰণে ভিডিঅ'টো বনাইছোঁ। আৰু ব'লক একবাৰ তাত গৈ লগ পাম। মই এখন ইণ্টাৰেষ্টিং ঠাইলৈ আহিছোঁ, ইণ্টাৰেষ্টিং বুলি এইকাৰণে কৈছোঁ মাজুলীৰ প্ৰথমখন আৰু একমাত্ৰ হেলিপেড, আৰু সেইটো ক'ত আছে গম পাইনে? সেইটো আছে গড়মূৰ কেৰেলা গাঁও বৰবাৰীত আছে হেলিপেডটো। আৰু যেতিয়া ডাঙৰ ডাঙৰ লিডাৰবিলাক ইলেকশ্যনৰ সময়ত মাজুলীলৈ আহে, আৰু তেতিয়া তেখেতসকল এই হেলিপেডটোতে নামে। আৰু বিশেষকৈ মই এটা কথা ভাবিছোঁ, মানে যদি ডাঙৰ ডাঙৰ লিডাৰবিলাক আপোনাৰ কেৱল এই ইলেকশ্যন সময়তহে আহে, তাৰ সলনি যদি মাজুলীত যদি এখন হেলিকপ্টাৰ দিয়াৰ ব্যৱস্থা কৰিব পাৰে, যিখন হেলিকপ্টাৰ ইমাৰ্জেঞ্চি সময়ত যিসকল ধৰি লওক ৰাতি বিয়লি চিকিৎসাৰ কাৰণে আপোনাৰ পাৰাপাৰ হ'ব নোৱাৰে যোৰহাট মাজুলী, আৰু তেতিয়া সেই সময়ত যদি এই হেলিপেডটো ব্যৱহাৰ কৰে, অৰ্থাৎ কষ্টি হ'ব পাৰে কিন্তু মানুহৰ জীৱনতকৈতো সেই টকা পইচাখিনি কষ্টি নহয় জানো। গতিকে মই ভাবিছোঁ দেই, আপোনালোকে কমেণ্ট কৰি জনাবচোন প্ৰকৃততে এই হেলিপেডটো সেই তেতিয়াহে ব্যৱহাৰ কৰিব লাগে নে আছে যেতিয়া এখন হেলিকপ্টাৰ দিব নোৱাৰে নেকি মাজুলীক? মাজুলীৰ প্ৰথমটো আৰু একমাত্ৰ হেলিপেড ক'ত আছে গম পাইনে বাৰু? এই হেলিপেডটো আছে মাজুলীৰ গড়মূৰ বৰবাৰীত। আপোনালোক দেখুৱাইছোঁ এইটো হৈছে মাজুলীৰ একমাত্ৰ হেলিপেড। টোটেল তিনিটা হেলিপেড আছে, মই আপোনালোকক দেখুৱাইছোঁ। 2017-18 চনত যেতিয়া আমাৰ মাজুলীৰ পৰা বিধায়ক সৰ্বানন্দ সোণোৱাল আৰু সেই সময়ছোৱাত তেখেত মুখ্যমন্ত্ৰী আছিলে অসমৰ, আৰু তেখেতৰ দিনতে এই হেলিপেডটো নিৰ্মাণ কৰা হৈছিলে। বোলো মই দেখুৱাইছোঁ এইটো হৈছে মাজুলীৰ প্ৰথমটো আৰু একমাত্ৰ হেলিপেড। যেতিয়া ডাঙৰ ডাঙৰ লিডাৰ, ডাঙৰ ডাঙৰ মন্ত্ৰীসকল মাজুলীলৈ আহে, আৰু সেই সময়ছোৱাত তেখেতসকলে এই হেলিপেডটো ব্যৱহাৰ কৰে। ব্লগটো এইকাৰণে বনাইছোঁ, যিসকলে নাজানে তেখেতসকলৰ কাৰণে এই ব্লগটো বনাইছোঁ। নাজানো আপোনালোকৰ কাৰণে কিমান দূৰ আপোনালোকৰ কাৰণে লাভ হৈছে লোকচান হৈছে সেইবোৰ এইটো নাজানো, অথচ এইটো মই আপোনালোকক জনাব বিচাৰিছোঁ যে মাজুলীৰ ক'ত হেলিপেডটো আছে, আৰু সেইকাৰণে এই ব্লগটো বনাইছোঁ। আপোনালোক দেখিছে এটা খুব ধুনীয়া পৰিৱেশৰ মাজত এই হেলিপেডটো আছে, মই এপাক ঘূৰি পেলাই আপোনালোকক দেখুৱাই দিছোঁ। খুব এটা ধুনীয়া পৰিৱেশ আৰু দেখুৱাইছোঁ, এইটো হৈছে সেই হেলিপেডটো। টোটেল ইয়াত হেলিপেড আছে তিনিটা, মই আপোনালোক দেখুৱাইছোঁ। এতিয়া লাহে লাহে বাৰু এইবোৰ কিবাকিবি ভাল কৰা নাই, বনচুনবিলাক গজি গৈছে, তথাপিও মাজুলীত যে এটা হেলিপেড আছে আপোনালোকে হয়তো বহুতে হয়তো নাজানে যে মাজুলীৰ গড়মূৰতে হেলিপেডটো আছে। মই আগলৈ যাবলৈ চাম বাৰু, আগলৈ গৈ চাম। তো এইটো হেলিপেড, এইটছ টেকে লিখা আছে হেলিপেড, আৰু ইয়াতে সেইটো হৈছে অফিচটো, সৰুকৈ অফিচটো। আজিৰ পৰা কেইবছৰমান আগতে এই হেলিপেডটো নিৰ্মাণ কৰিছিলে, যেতিয়া ডাঙৰ ডাঙৰ লিডাৰবিলাক মন্ত্ৰীবিলাক যেতিয়া আমাৰ মাজুলীলৈ আহে, আৰু তেতিয়া তেখেতসকল ইয়াতে হেলিপেডত নামে।